আপুনি যেতিয়া মানুহ এজনৰ লগত কথা পাতে কথাৰ মাজতে কিছুমান এনেকুৱা ধৰণৰ সেন্টেন্স ব্যৱহাৰ কৰক যিবোৰ সেন্টেন্স শুনিলে আপোনাৰ লগত কথা পাতি থকা মানুহজনেও ভাবিব লাগিব যে আপুনি স্মাৰ্ট হয় বা আপুনি বহুত এডভান্স হয় সো ওয়েলকাম টু স্মার্ট অধ্যয়ন আজি এই ভিডিওটোত আপোনালোকক মই কিছুমান এনেকুৱা ধৰণৰ সেন্টেন্সৰ বিষয়ে কম যিবোৰ সেন্টেন্স এডভান্স হয় আৰু আপুনি যদি এই সেন্টেন্সবোৰ ব্যৱহাৰো কৰে সঁচাই আপোনাক স্মাৰ্ট লাগিব প্ৰথম সেন্টেন্সটো হৈছে আই লাইক ইউ এ লট এতিয়া আপুনি এডভান্সলি আৰু স্মাৰ্টলি কেনেকৈ ক'ব সো আপুনি এই সেন্টেন্সটোকে ক'ব আই এম সো ইনটু ইউ সো আপোনাক তেতিয়া শুনিবলৈও স্মাৰ্ট লাগিব তাৰ পাছত আছে আৰ ইউ মেড তো আপুনি ক'ব আৰ ইউ আউট অফ মাইণ্ড তাৰ পিছৰ সেন্টেন্সটো হৈছে আই এম এ বিট বিজি তো আপুনি এই সেন্টেন্সটোকে ধুনীয়াকৈ ক'ব আই এম এ বিট টাইড আপ তাৰ পাছৰ সেন্টেন্সটো হৈছে লেটছ মিট আপ টুডে আপুনি কওক লেটছ কেটছ আপ টুডে তাৰ পাছত আছে আই এম ভেৰি হাংগ্ৰি আপুনি ব্যৱহাৰ কৰক আই এম ষ্টাৰ্ভিং আই এম হেপ্পী আই এম অভাৰ দ্য মুন তাৰ পাছত হ'ল আই এম ভেৰি বিজি আপুনি একদম ধুনীয়া ৱৰ্ড এটা ব্যৱহাৰ কৰক আই এম স্বাম্পড চ' নেক্সটটো হ'ল আই এম ভেৰি টায়াৰ্ড আপুনি কওক আই এম এক্সস্টেড তাৰ পাছত চৰি আই ফিল এ শ্লিপ চ' আপুনি কওক চৰি আই ন'ডেড অফ ইটছ ভেৰি কোল্ড আউটছাইড আপুনি কওক ইটছ ফ্ৰিজিং আউটছাইড একদম এটা কমন সেন্টেন্স কম আপোনালোকে সকলোৱে ব্যৱহাৰ কৰে গুড লাক ব্ৰ' চ' আপুনি এই সেন্টেন্সটো কওক ব্ৰেক এ লেগ ব্ৰ' নেক্সটটো চাওক ষ্টপ ৱেষ্টিং টাইম আৰু আপুনি কওক ষ্টপ ফাফিং এৰাউণ্ড ইউ আৰ ছ' লাকি আপুনি ধুনীয়াকৈ কওক স্মাৰ্টলি ইউ আৰ ছ' জেমি কিপ ইট ছিক্ৰেট আৰু আপুনি ব্যৱহাৰ কৰক কিপ ইট আণ্ডাৰ ৰেপছ লিভ মি এল'ন আপুনি কওক গিভ মি এ ব্ৰেক হাউ আৰ ইউ আপুনি কওক হাউ ইজ ইট গোয়িং ইটছ নট ছ' ডিফিকাল্ট আজি শেষৰটো হৈছে ইটছ ন' ৰকেট ছায়েন্স চ' আপোনালোকৰ আজি এই ভিডিঅ'টো কেনেকুৱা লাগিল জনাওক যদি অলপ হ'লেও কিবা এটা শিকিছোঁ বুলি ভাবে তেতিয়াহ'লে লাইক কৰিব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব